সকলো বিদ্যাৰ্থীকে আইষ্টেক আসামলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ। 2026 বৰ্ষত কোনটো পেটাৰ্ণত তোমালোকৰ কাৰেক্ট টেন্স আহে আমি এই ভিডিঅ'টোত আজি ডিটেইলছত এক্সপ্লেইন কৰিম। তেন্তে ব'লা ভিডিঅ'টো স্কিপ নকৰাকৈ তোমালোকে চাই থকা। ভিডিঅ' ক্লিয়াৰিটিৰ কাৰণে তোমালোকে ভিডিঅ'টো হাই কোৱালিটিত দি ল'বা। এতিয়া ব'লা আমি টেন্সৰ বিষয়ে জানো। টেন্স হৈছে সচৰাচৰ তিনি প্ৰকাৰ: পাষ্ট টেন্স, প্ৰেজেণ্ট টেন্স এণ্ড ফিউচাৰ টেন্স। এতিয়া পাষ্ট টেন্সৰ আমি প্ৰথম চাৰিটা ভাগৰ বিষয়ে জানিম: পাষ্ট ইনডিফিনিট বা চিম্পল পাষ্ট। এতিয়া ইয়াৰ ফৰ্মেশ্যনটো কেনেকৈ গঠন হয় চাবা। ছাবজেক্ট লগতে কি থাকিব, ভাৰ্বৰ ছেকেণ্ড ফৰ্ম প্লাছ অবজেক্ট থাকিব। লগতে আমাক ইয়াত কিছুমান ষ্টাৰ মাৰ্ক দিয়া আছে, সেইখিনি হিণ্ট বুলি কয়। অৰ্থাৎ তোমালোকে কেনেকৈ গম পাবা কোনটো টেন্সত আছে। ইয়াত কি আছে চোৱা। প্ৰথমতে য়েষ্টাৰডে আছে, ইয়াৰ পিছত আছে এগো, ইয়াৰ পিছত আছে লাষ্ট উইক, লাষ্ট মান্থ, লাষ্ট নাইট। যিমানেই নাথাকক এনেকুৱা লাষ্ট, সেইটো কিহত পৰিব, পাষ্ট টেন্সত পৰিব বা চিম্পল পাষ্ট অথবা পাষ্ট ইনডিফিনিট। আৰু লগতে থাকিব ৰিচেণ্টলি। এতিয়া মেট্ৰিক পৰীক্ষাত আগতে কাৰেক্ট টেন্স ধুনীয়াকৈ 2 মাৰ্কৰ কৰিব দিছিলে, কিন্তু এইবেলিৰ পৰা কি কৰিছে যে যিকোনো এটা টেন্স দিয়া থাকিব, সেইটো কোনটো টেন্সৰ কোনটো ফৰ্মেশ্যনত পৰিছে 4টা অপশ্যন দিয়া থাকিব, সেইটো তোমালোকে লিখিব লাগিব। সেইকাৰণে তোমালোকে ইয়াত যিমানখিনি টেন্সৰ ফৰ্মেশ্যন দিয়া আছে গোটেইখিনি টেন্সৰ ফৰ্মেশ্যনখিনি জনা অত্যন্ত দৰকাৰ। সেইকাৰণে তোমালোকে চাৰ্টখন ফটো এটা মাৰি তোমালোকে পঢ়া টেবুলৰ সন্মুখত ওলোমাই ল'বা আৰু মুখস্থ কৰিবা অতি শীঘ্ৰে। আমাৰ ইয়াত ছেকেণ্ডটো টেন্স দিয়া আছে পাষ্ট কণ্টিনিউৱাছ। এইটো লগতে পাষ্ট প্ৰগ্ৰেছিভ বুলিও কেতিয়াবাকৈ আহে। আৰু ইয়াৰ ফৰ্মেশ্যনটো চাবা কি কৈছে, ছাবজেক্ট প্লাছ লগতে থাকিব ৱাজ ৱেৰ প্লাছ ভাৰ্বৰ লগত আইএনজি থাকিব, লগতে কি থাকিব, অবজেক্ট থাকিব। এতিয়া আমি এইটো কেনেকৈ গম পাম যে কোনটো পাষ্ট কণ্টিনিউৱাছত কেনেকৈ পৰিছে। হিণ্ট কি থাকিব ইয়াত, হুৱেন আৰু হোৱাইল। তাৰপিছত 3 নম্বৰত আহিব পাষ্ট পাৰফেক্ট। পাষ্ট পাৰফেক্টৰ ফৰ্মেশ্যনটো কি কৈছে চাবা, ছাবজেক্ট প্লাছ হেড প্লাছ ভাৰ্বৰ থাৰ্ড ফৰ্ম। এতিয়া সদায় হেভ হেজ আৰু হেডৰ লগত ভাৰ্বৰ থাৰ্ড ফৰ্মে আহে, প্লাছ কি কৈছে, অবজেক্ট। এতিয়া আমি কেনেকৈ গম পাম যে এইটো কোনটো টেন্সত পৰিছে। ইয়াৰ কাৰণে হিণ্ট থাকিব আমাৰ আফটাৰ এণ্ড বিফৰ। এতিয়া তোমালোকে কি কৰিবা, যোনটো টেন্স তোমালোকক যোনটো চেণ্টেন্স দিয়া আছে সেইটো চাবা যে এইকেইটা ফৰ্মেশ্যনত পৰিছেনে নাই। সেইকাৰণে তোমালোকে ফৰ্মেশ্যনটো ভালদৰে মুখস্থ কৰিবা প্ৰতিটো টেন্সৰ। ইয়াৰ পিছত 4 নম্বৰত আছে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ। এতিয়া পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ ফৰ্মেশ্যনটো চাবা যে ছাবজেক্ট প্লাছ হেড প্লাছ বিন প্লাছ ভাৰ্বৰ লগত আইএনজি প্লাছ অবজেক্ট থাকিব। আৰু এইটো কেনেকৈ গম পাবা, ইয়াৰ কোনো তেনেকুৱা নিৰ্দিষ্ট হিণ্ট নাথাকে। ইয়াতো হুৱেন, আকৌ থাকে বিফৰ আৰু হোৱাইল, এনেকুৱা ধৰণৰ এটচেট্ৰা। এতিয়া ব'লা আমি প্ৰেজেণ্ট টেন্সলৈ চকু দিওঁ। প্ৰেজেণ্ট টেন্সও ছেম তেনেকুৱা পাষ্ট টেন্সৰ দৰে 4টা ভাগ থাকে। প্ৰথমটো হৈছে প্ৰেজেণ্ট ইনডিফিনিট বা চিম্পল প্ৰেজেণ্ট। এতিয়া ইয়াৰ তোমালোকৰ ফৰ্মেশ্যনটো দিয়া আছে ছাবজেক্ট প্লাছ ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম, লগতে এছ বা ইএছ থাকিব। এতিয়া ছাবজেক্ট অনুসৰি ভাৰ্বৰ লগত কেতিয়াবা এছ বা ইএছ বহে, লগতে কি থাকিব, অবজেক্ট থাকিব। ইয়াত কি হিণ্ট দিয়া আছে, মানে কেনেকৈ গম পাবা তোমালোকে কোন প্ৰেজেণ্ট ইনডিফিনিটত পৰিছে। ইয়াৰ কাৰণে আছে তোমালোকৰ অলৱেজ, এভৰিডে, ৰেগুলাৰলি আৰু ইউনিভাৰ্চেল ট্ৰুথ। অৰ্থাৎ যিবোৰ চিৰসত্য বাক্য সেইবোৰ সদায় প্ৰেজেণ্ট ইনডিফিনিট বা চিম্পল প্ৰেজেণ্টত পৰে। তাৰপিছত 2 নম্বৰত আছে প্ৰেজেণ্ট প্ৰগ্ৰেছিভ বা প্ৰেজেণ্ট কণ্টিনিউৱাছ। যিমানবোৰ কণ্টিনিউৱাছ আছে সেইকেইটাক প্ৰগ্ৰেছিভ বুলিও কোৱা হয়। ইয়াৰ ফৰ্মেশ্যনটো চাবা, ছাবজেক্ট প্লাছ এম ইজ আৰ লগতে ভাৰ্বৰ লগত আইএনজি থাকিব প্লাছ অবজেক্ট থাকিব। এতিয়া যিমানবোৰ প্ৰগ্ৰেছিভ বা কণ্টিনিউৱাছৰ টেন্স আছে, যেনেকৈ পাষ্ট, আকৌ তোমালোকৰ প্ৰেজেণ্ট বা ফিউচাৰ, গোটেইকেইটাৰ লগত অক্সিলাৰী ভাৰ্ব এটা বহিব, লগতে কি বহিব, ভাৰ্বৰ লগত আইএনজিও বহিব। এতিয়া তোমালোকে 3 নম্বৰত চাবা কি দিছে, প্ৰেজেণ্ট পাৰফেক্ট। এতিয়া প্ৰেজেণ্ট পাৰফেক্টৰ ফৰ্মেশ্যনটো কি কৈছে, ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ ভাৰ্বৰ থাৰ্ড ফৰ্ম প্লাছ অবজেক্ট। ইয়াত কেনেকৈ তোমালোকে গম পাবা যে প্ৰেজেণ্ট পাৰফেক্টত পৰিছে। ইয়াৰ কাৰণে আমাৰ 3টা বা 4টামান হিণ্ট আছে, যে অলৰেডি, য়েট আৰু জাষ্ট নাও, এইকেইটা থাকিলে প্ৰেজেণ্ট পাৰফেক্টত পৰিব। এতিয়া 4 নম্বৰটো চাবা, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ তোমালোকৰ তেনেকুৱাকৈ কাৰেক্ট টেন্স দিয়া নাথাকে, তথাপিও তোমালোকে ফৰ্মেশ্যনটো মনত ৰাখি ল'বা। ছাবজেক্টৰ লগত ইয়াত কি থাকিব, হেভ হেজ থাকিব প্লাছ বিনটো থাকিব, লগতে থাকিব ভাৰ্বৰ লগত আইএনজি প্লাছ অবজেক্ট থাকিব। ইয়াত তেনেকুৱা একজেক্ট কোনো হিণ্ট পোৱা নাযায়, তথাপিও চিন্স বা ফৰ তেনেকুৱা ধৰণৰ হিণ্ট দেখিবলৈ পোৱা যায়। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ লাষ্টত কিছুমান এক্সাম্পল দিয়া আছে, যাতে তোমালোকে এই টেন্সখিনি কাৰেক্ট টেন্সখিনি তোমালোকে ভালদৰে বুজি পোৱা। সেইকাৰণে তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা, আৰু লাষ্টত যিখিনি তোমালোকৰ এক্সাম্পল দিয়া আছে সেইখিনি স্ক্ৰীনশ্বট মাৰি ল'বা। এক্সামত কেনেকৈ আহে সেই পেটাৰ্ণটো তোমালোকে বুজি পাবা। এতিয়া এই যিখন চাৰ্ট দিয়া আছে সেইখন তোমালোকে এটা ধুনীয়াকৈ যিমান হাই কোৱালিটি আছে দি ল'বা, লগতে স্ক্ৰীনশ্বট এখন মাৰি ধুনীয়াকৈ তোমালোকে লিখি ল'বা। এতিয়া ব'লা আমি ফিউচাৰ টেন্সৰ বিষয়ে অলপমান আলোচনা কৰোঁ। ফিউচাৰ টেন্সৰ প্ৰথমত আছে চিম্পল ফিউচাৰ বা ফিউচাৰ ইনডিফিনিট। এতিয়া ইয়াৰ তোমালোকে ফৰ্মেশ্যনটো চালে দেখিব পাবা যে ছাবজেক্টৰ লগত চেল বা উইল আছে, প্লাছ ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম লগতে অবজেক্ট দিয়া আছে। এতিয়া তোমালোকে কেনেকৈ গম পাবা যে চিম্পল ফিউচাৰত পৰিছে, তাৰ বাবে কিছুমান হিণ্ট দিয়া আছে ইয়াত। সেইকেইটা হৈছে টুমৰো, টুনাইট, নেক্সট ইয়েৰ, নেক্সট মান্থ, নেক্সট উইক, এনেকুৱা ধৰণৰ থাকিব পাৰে। আৰু লগতে থাকিব শ্বৰ্টলি। এইকেইটা থাকিলে তোমালোকে গম পাবা যে চিম্পল ফিউচাৰত তোমালোকৰ যিটো চেণ্টেন্স আছে সেইটো পৰিছে। ইয়াৰ পাছত 2 নম্বৰত চাবা, ফিউচাৰ কণ্টিনিউৱাছ বা ফিউচাৰ প্ৰগ্ৰেছিভ। ইয়াৰ তেনেকুৱা একজেক্ট কোনো ধৰণৰ হিণ্ট নাথাকে। ইয়াৰ ফৰ্মেশ্যনটো চাবা যে ছাবজেক্টৰ লগত চেল উইল থাকিব, প্লাছ বি ভাৰ্ব থাকিব, লগতে ভাৰ্বৰ লগত আইএনজি প্লাছ অবজেক্ট থাকিব। এতিয়া তোমালোকৰ বাকী দুটা ফিউচাৰ পাৰফেক্ট আৰু ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছৰ তেনেকুৱা ধৰণৰ কাৰেক্ট টেন্স তোমালোকৰ ক্লাছ 10ত দেখিবলৈ পোৱা নাযায়। তথাপিও তোমালোকে জাষ্ট খালি
ফৰ্মেশ্যন যিটো আছে সেইখিনি মুখস্থ কৰি ল'বা। কিছুমান এক্সাম্পল দিয়া আছে টেন্সৰ, কাৰেক্ট টেন্সৰ, ব'লা সেইখিনি অলপমান চাই আহোঁ। ইয়াত প্ৰথমত দিয়া আছে হি অলৱেজ প্লেজ ফুটবল। এতিয়া তোমালোকে এইটো কোনটো ডেফিনেশ্যনত পৰিছে তোমালোকে চালে দেখিবলৈ পাবা যে এইটো প্ৰেজেণ্ট ইনডিফিনিটত পৰিছে, কাৰণ আমাৰ ইয়াত হিণ্ট দিয়া আছে অলৱেজ, আৰু হিৰ লগত কি যিটো মেইন ভাৰ্ব আছে প্লে, সেইটোৰ লগত এছ বা ই এছ এটা যোগ হৈছে, সেইকাৰণে এইটো প্ৰেজেণ্ট ইনডিফিনিট বা চিম্পল প্ৰেজেণ্টত পৰিছে। ইয়াৰ পিছত ছেকেণ্ড নম্বৰটো দিয়া আছে যে দে আৰ চুইমিং ইন দ্য ৰিভাৰ। এইটো তোমালোকৰ চোৱা যিটো ছাবজেক্ট আছে ডেৰ লগত কি অক্সিলিয়াৰী ভাৰ্ব আৰ আছে আৰু মেইন ভাৰ্বৰ লগত আইএনজি আছে। এতিয়া আৰ আছিলে কিহত? প্ৰেজেণ্ট প্ৰগ্ৰেছিভত বা প্ৰেজেণ্ট কণ্টিনিউৱাছত। 3 নম্বৰটো চোৱা চি হেজ ডান অল দ্য চামছ অলৰেডি। এতিয়া তলত তোমালোকৰ 4টামান অপশ্যন দি সুধিব যে কোনটো তোমালোকৰ টেন্সত পৰিছে, তেতিয়া তোমালোকে লিখিব লাগিব যে কোনটো টেন্সত পৰিছে। সেইকাৰণে তোমালোকে যিমানবোৰ ফৰ্মেশ্যন আছে ফৰ্মেশ্যনখিনি ভালদৰে মুখস্থ কৰিবা। এতিয়া চোৱা 3 নম্বৰটো কিহত পৰিছে? হেজ আছে আৰু মেইন ভাৰ্বৰ থাৰ্ড ফৰ্ম আছে, কিহত পৰিব তেন্তে? প্ৰেজেণ্ট পাৰফেক্টত। 4 নম্বৰটো দিয়া আছে দে হেভ বিন ৱৰ্কিং। এতিয়া চোৱা হেভ আছে, তাৰপিছত আহিছে বিন ভাৰ্ব, লগতে মেইন ভাৰ্ব যি ৱৰ্ক আছে তাৰ লগত আইএনজি লাগিছে। অভিয়াছলি এইটো কিহত আহিব? প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত। এনেকুৱা কাৰেক্ট টেন্সৰ কেইটামান এক্সাম্পল তোমালোকৰ ইয়াত দিয়া আছে, ভিডিঅ'টো পজ কৰি তোমালোকে এইখিনি লিখি ল'বা আৰু চাৰ্টটোৰ লগত মিলাই চালে তোমালোকে ভালদৰে বুজি পাবা। আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালা। তোমালোকৰ কাৰণে কমেণ্ট বক্স খোলা আছে, সকলোৱে জনাবা ভিডিঅ'টো চাই কেনে পালা, আৰু সকলোৱে ভালদৰে পঢ়া, বিন্দাছ পঢ়া। তোমালোকৰ কাৰণে আমি এনেকুৱা ধৰণৰ ভিডিঅ' আৰু আগলৈ আনিম নে নানিম কমেণ্ট বক্সত নিশ্চয় জনাবা। আৰু ভইচ চেঞ্জ, তোমালোকৰ কম্বাইন চেণ্টেঞ্চ, ভকেবুলাৰী, লেটাৰ ৰাইটিং, ৰিপৰ্ট ৰাইটিং, এনেকুৱা বহুতখিনি গ্ৰামাৰৰ টপিক আছে যিখিনি তোমালোকৰ আৰু বহুত জানিবলগীয়া আছে। সকলোৱে ভালে থাকা, কুশলে থাকা। আজিলৈ ইমানতে সামৰণি মাৰিলোঁ ভিডিঅ'টো, আৰু 2 দিনৰ ভিতৰত আমি আৰু এটা গ্ৰামাৰৰ নতুন টপিক লৈ তোমালোকৰ আগত আকৌ এবাৰ আহিম। গতিকে বাই বাই।